এই ধৰণে শংকৰদেৱে পোনপ্ৰথম ভাওনা পৰিৱেশন কৰে। আৰু শংকৰদেৱে ভাওনা মানে শংকৰদেৱৰ ভাওনা পৰিৱেশন, কিন্তু শংকৰদেৱৰ ভাওনা পৰিৱেশনক সাধাৰণতে আমি ভাওনা বুলি কওঁ। শংকৰদেৱে পোনপ্ৰথমে এনে এটা নাট্য পৰিৱেশনৰ সৃষ্টি কৰিলে ভাৰতবৰ্ষত, যি ধৰণৰ নাট্য পৰিৱেশন ভাৰতবৰ্ষত কিয়, মই সাধাৰণ জ্ঞানেৰে জনা মতে কোনো পৃথিৱীতে এনেকুৱা ধৰণৰ নাট পৰিৱেশন নাছিলে। কেনেকুৱা ধৰণৰ? অৰ্থাৎ কাপোৰত চিত্ৰ গ্ৰহণ, কাপোৰত চিত্ৰ অংকন কৰি, কাপোৰত 7খন বৈকুণ্ঠৰ চিত্ৰ অংকন কৰি সেই চিত্ৰ পটভূমিত থৈ তাৰ সন্মুখত বিভিন্নজনে কৰা এনেকুৱা ধৰণৰ নাট পৰিৱেশন ক'ৰবাত হৈছিল যদি আমি নাজানো। কিন্তু যিহেতু শংকৰদেৱে কাম কৰিছিলে অসমীয়াৰ নিচিনা এটা সীমিত কথিত ভাষাত, কাম কৰিছিলে অসমৰ দৰে ভাৰতবৰ্ষৰ বা পৃথিৱীৰ এখন নিচেই এটুকুৰা জকাই চুকীয়া স্থানত, সেইকাৰণে শংকৰদেৱৰ এই গুৰুত্বপূৰ্ণ সৃষ্টিৰ কথা এতিয়াও পৃথিৱীয়ে নাজানে। অন্যহাতেদি শ্বেক্সপিয়াৰে যেতিয়া লণ্ডনলৈ আহে, আহি পেলাই তেওঁ নাট পৰিৱেশন আৰু বিভিন্নজনে কি ধৰণে নাটক কৰে তেওঁ সেইবিলাক জনা হ'ল। আৰু কথিত আছে যে আমি জানো যে শ্বেক্সপিয়াৰৰ বিষয়ে তেনেকুৱা কোনো গ্ৰহণযোগ্য জীৱনী নাই, কোনো মানুহে আজিলৈকে শ্বেক্সপিয়াৰৰ এখন গ্ৰহণযোগ্য জীৱনী লিখিব পৰা নাই, কাৰণ শ্বেক্সপিয়াৰৰ বিষয়ে সেই সময়ত লিখিত কথা সিমান নাছিলে। শ্বেক্সপিয়াৰৰ জীৱনৰ বিষয়ে এতিয়া যিখিনি কথা আমি জানো, সেইখিনি কথা পিছৰ পণ্ডিতসকলে যুগুত কৰিছে কিছুমান বিশেষ ভিত্তিত। কিহৰ ভিত্তিত? যে শ্বেক্সপিয়াৰে সেই সময়ত চাৰ্চত বেপ্টাইজড হোৱা দিন বাৰ লৈ পেলাই, বা তেওঁৰ সহকৰ্মীসকলে তেওঁৰ বিষয়ে কি কৰিছিলে তেনেকুৱা যদি টুকুৰা ক'ৰবাত পাইছে, আৰু লগতে শ্বেক্সপিয়াৰৰ নাটসমূহ, গতিকে শ্বেক্সপিয়াৰৰ ৰচনাসমূহ চাৰ্চত থকা গীৰ্জাত থকা তেওঁৰ জন্মৰ যি তথ্য আৰু বন্ধুবৰ্গই এৰি থৈ যোৱা কিছুমান টোকা, সেইবিলাকৰ ওপৰত নিৰ্ভৰ কৰি পেলাই শ্বেক্সপিয়াৰ ৰচনা কৰা হৈছে। যে তেওঁৰ জন্ম আৰু মৃত্যুৰ বাহিৰে শ্বেক্সপিয়াৰৰ বিষয়ে নিৰ্দিষ্ট কথা বিশেষ জনা নাযায়। কথিত আছে যে এইটো কোৱা হয়, ক'ৰবাত ক'ৰবাত লিখাও হৈছে যে শ্বেক্সপিয়াৰ যেতিয়া লণ্ডনলৈ আহে, কাৰণ তেওঁ মাত্ৰ গ্ৰামাৰ স্কুললৈকে পঢ়িলে, বেছি নপঢ়িলে, সেই সময়ত লণ্ডনত ইউনিভাৰ্চিটি উইচ অৰ্থাৎ বিশ্ববিদ্যালয়ৰ পণ্ডিত বুলি এক গ্ৰুপ অফ স্কলাৰ্ছ আছিলে, গ্ৰুপ অফ ড্ৰামেটিষ্ট প্লেয়াৰ্ছ আছিলে। তেওঁলোক অক্সফৰ্ড আৰু কেম্ব্ৰিজৰ উচ্চ ডিগ্ৰীধাৰী, কোনোবা এম এ, কোনোবা পি এইচ ডি, যেনেকৈ মাৰ্লো, কিড ইত্যাদি, মই গোটেইবিলাক নাম নকওঁ। সেই তেওঁলোকে, সেই বিশ্ববিদ্যালয়ৰ পণ্ডিত নাট্যকাৰসকলে, পণ্ডিত কবিসকলে শ্বেক্সপিয়াৰক তাচ্ছিল্য কৰিছিলে। কি বুলি তাচ্ছিল্য কৰিছিলে? যে হি নৈজ, তেওঁ নিচেই সামান্য গ্ৰীক আৰু লেটিন ভাষাহে জানে, কাৰণ সেই সময়ত গ্ৰীক আৰু লেটিন নজনাটো এজন লেখকৰ কাৰণে যথেষ্ট লজ্জা কথা আছিলে। যেনেকৈ 19 শতিকাত যেতিয়া প্ৰথম ভাৰতবৰ্ষৰ যেতিয়া প্ৰথম ইংৰাজী ভাষা আহে, 19শ শতিকাত বা 20শ শতিকাৰ আৰম্ভণিত, আপোনালোকে জানে যে এনেকুৱা ভাৰতবৰ্ষত এনেকুৱা ইংলেণ্ড ইংৰাজীৰ প্ৰতি এনেকুৱা এটা দুৰ্বলতা হৈছিলে যে ইংৰাজী কোৱাটো এটা বৰ ডাঙৰ কথা বুলি ভবা হৈছিলে। যদি কোনো লেখকে জানে তেতিয়া তেওঁক যথেষ্ট হীন, কিন্তু এই লিটল লেটিন এণ্ড লেছ গ্ৰীক, অলপ লেটিনৰ অলপ জনা শংকৰদেৱ শ্বেক্সপিয়াৰে যেতিয়া নাটক লিখিলে, তেওঁ নাটক লিখাৰ আৰু এটা যে কথিত আছে, তেওঁ জীৱনটো লিখাও আছে, এইটো
যে লণ্ডনৰ শ্বেক্সপিয়াৰ হেনো এই থিয়েটাৰ ঘৰবিলাকৰ ঘোঁৰা গাড়ী বা ঘোঁৰাৰ ৰখীয়া হৈছিলে। কথাটো কয় যে আজিকালি যেনেকৈ গাড়ী বা বাইক বা চাইকেল ৰখিবৰ কাৰণে বাহিৰত ৰখীয়া হৈছে, এইবিলাক বাহিৰত দুই এটা ল'ৰা থাকে পইচা দি পেলাই গাড়ী চাইকেল যি থয় সেই চাইকেল গাড়ী দায়িত্বত থকা ল'ৰাবিলাকে বিশেষ অলপ টকা লয়, টিকেট দিয়ে আৰু সেই গাড়ী চাইকেলবিলাকৰ দায়িত্ব লয়। তেনেকৈ শ্বেক্সপিয়াৰ সময় থিয়েটাৰ চাবলৈ যোৱা মানুহবিলাকৰ ঘোঁৰা আৰু গাড়ীৰ দায়িত্বত আছিলে। কিন্তু যেতিয়া নাটক হৈ থাকে থিয়েটাৰত, তেতিয়া তেওঁ কি কৰিছিলে, তেওঁ মনে মনে গৈ পেলাই পৰ্দাৰ আঁৰেদি তেওঁ সেই মঞ্চত হৈ থকা নাটক থিয়েটাৰ চাইছিল। যে এইধৰণে হেনো তেওঁ সেই সময়ত কি ধৰণে নাটক থিয়েটাৰ হয় তাৰ এটা আভাস পাইছিলে। আৰু সেই আভাসৰ ভিত্তিত বজে কি নহওক, আমি এটা কথা স্পষ্টকৈ লাগিব যে শংকৰদেৱে যেতিয়া নাটক ৰচনা কৰে সেই সময়ত অসমত নাটকৰ কোনো পৰম্পৰা নাছিলে। দ্বিতীয়তে নাটঘৰ বা থিয়েটাৰ ঘৰ বুলি কোনো ধৰণৰ বস্তু বা কোনো ধৰণৰ ঘৰ বা অনুষ্ঠান নাছিলে। তাৰপিছত শ্বেক্সপিয়াৰ নাটকৰ ক্ষেত্ৰত কি হয় যে নাট থিয়েটাৰ নাটক থিয়েটাৰ ঘৰবিলাক নিৰ্মাণ কৰা হৈছিলে। তেতিয়াই এটা এলিজাবেথান থিয়েটাৰ প্ৰায় 300 ৰপীয়া আছিলে, 300 ৰপীয়া গেলাৰীজ আছিলে, গেলাৰী। আৰু যিবিলাকে যিবিলাক যে যিমান খৰচ কৰি পেলাই টিকেট ল'ব পাৰে সেয়ে উচ্চখাপৰ আসনত বহাৰ সুবিধা পাইছিল। অৰ্থাৎ শ্বেক্সপিয়াৰৰ দিনতেই আজিকালি যেনেকৈ গেলাৰী হৈছে বা ফাৰ্ষ্ট ক্লাছ, ছেকেণ্ড ক্লাছ, থাৰ্ড ক্লাছ আদি হৈছে, শ্বেক্সপিয়াৰৰ দিনতেই সেইটো আছিলে। যি বেছি পইচা দিব পাৰে তেওঁ বেছি ভাল আসনৰ পৰা নাটক চোৱাৰ সুবিধা পাইছিল। আৰু যিবিলাক একেবাৰে সাধাৰণ মানুহ, দুখীয়া মানুহ, তেওঁলোকে পইচা খৰচ কৰি গেলাৰীত আসন ল'ব পৰা নাছিলে। তেওঁলোকে কি কৰিছিলে, একেবাৰে মঞ্চৰ ষ্টেজৰ একেবাৰে দাঁতিৰ খোলা ঠাইত থিয় হৈ পেলাই নাটক চাইছিলে, থিয় হৈ পেলাই। আৰু সেইকাৰণে তেওঁলোকক সাধাৰণতে গ্ৰাউণ্ডলিং বুলি কোৱা হৈছিলে, গ্ৰাউণ্ডলিং ইংৰাজী শব্দটো। অৰ্থাৎ তেওঁলোকে থিয় থিয় নিচেই ওচৰত নাটক চাই, আৰু এই গ্ৰাউণ্ডলিংবিলাক নিচেই সাধাৰণ সৰ্বসাধাৰণ মানুহ আছিলে, পৰ্টাৰ, কেৰিয়াৰ, বেগাৰ্ছ ইত্যাদি। আৰু তেওঁলোকে বেয়া পালে বা ভাল পালে খুব চিঞৰ বাখৰ কৰিছিল। বা যে কি নহওক, যে শংকৰদেৱে যিখন প্ৰথম নাট লিখিছিলে, আকৌ মই ঘূৰি আহিছোঁ, সেইখন চিহ্ন যাত্ৰা। আৰু সেই নাটকখন বিভিন্নজনে ভাও লৈছিলে, সেই নাটক নাটখন কৰিলে। আৰু সেই চিহ্নটা নাটখন বুৰঞ্জী ফালৰ পৰা সেইখন 15 শতিকাৰ শেষৰ ফালে, 15 শতিকা ঠিক শেষলৈ নাটখন কৰা হৈছিল। দেই শংকৰদেৱে প্ৰথমবাৰ তীৰ্থভ্ৰমণৰ পৰা ঘূৰি অহাৰ পিছত নাটখন প্ৰস্তুত কৰা হৈছিলে। মই এইকাৰণে প্ৰস্তুত বুলি কৈছোঁ যে চিহ্নযাত্ৰাৰ কোনো লিখিত পাঠ, ৰিটেন টেক্সট নাই। এতিয়ালৈকে কোনেও চিহ্নযাত্ৰা ভাওনাৰ লিখিত পাঠ উদ্ধাৰ কৰিব পৰা নাই, আৰু যিমানো সম্ভৱ ইয়াৰ কোনো লিখিত পাঠ নাছিলে। সকলো আছিলে নাটকৰ, কিন্তু যিটো আমি কওঁ কথোপকথন বা ডায়লগ, ডায়লগ নাছিলে। গতিকে চিহ্নযাত্ৰা এনেকুৱা এখন নাটক, তাত নাটক সকলো বস্তু আছিলে, ভাওনাৰ সকলো বস্তু আছিলে। তেওঁ ভাৱৰীয়া, ভাৱৰীয়াৰ মাজত যুদ্ধ, নৃত্য ইত্যাদি, মুখা আছিলে, সকলো আছিলে। কিন্তু তাত ডায়লগ, চৰিত্ৰৰ মাজত কথোপকথন নাছিলে। তাৰপিছত শংকৰদেৱে পত্নী প্ৰসাদকে আৰম্ভ কৰি তেওঁ 6খন নাট লিখিলে। একেবাৰে শেষৰ নাটখন নাট এই ৰাম ৰজনৰ শেষৰ নাটখন ঠিক 17 শতিকাৰ ঠিক মণিত। গতিকে শংকৰদেৱে নিজে ইয়াৰ তাৰিখটো দি গৈছে। গতিকে আমি এটা কথা আকৌ কওঁ যে শংকৰদেৱে যেতিয়া নাট লিখে শ্বেক্সপিয়াৰৰ প্ৰায় 100 বছৰ আগত। কিন্তু আমাৰ বহুতে ক'ব খোজে যে শ্বেক্সপিয়াৰতকৈ 100 বছৰ আগতেই শংকৰদেৱে নাট লিখিলে। এইধৰণে ক'ব খোজে
যেন শংকৰদেৱে যেতিয়া নাট ৰচনা কৰে তেতিয়া গোটেই পৃথিৱীৰে কোনো নাট নাছিলেই। সেই তেনেকুৱা এটা আৱেগিক কথা আমি কোৱাটো উচিত নহয়, কাৰণ শ্বেক্সপিয়াৰে যেতিয়া নাটক লিখে অকল ইংলেণ্ডতে নহয় গ্ৰীক ৰোম এইবিলাকত যথেষ্ট উচ্চ খাপৰ নাটক আছিলে, আমাৰো উচ্চ খাপৰ সংস্কৃত নাটক আছিলে, কিন্তু এই সংস্কৃত নাটকৰ লগত শংকৰদেৱৰ নাটৰটো সংযোগ লিংক লিংক অতি দুৰ্বল। আমি শংকৰদেৱৰ নাটক অংকীয়া নাটক আমি ধ্ৰুপদী বা ক্লাছিকেল নাট বুলি ক'ব নোৱাৰো। অংকীয়া এনেকুৱা নাটক যাক আমি একে সময়তে ক্লাছিকেল অৰ্থাৎ ধ্ৰুপদী বা পপুলাৰ অৰ্থাৎ লোকধ্বনি। শংকৰদেৱে এনেকুৱা ধৰণৰ নাট ৰচনা কৰিছিলে, এনেধৰণে নাটৰ ভাওনা কৰাইছিলে যি নাটক যি ভাওনা আমি একে সময়তে নাট্যধৰ্মী বা ক্লাছিকেল বা ধ্ৰুপদী আৰু জনপ্ৰিয় বুলি ক'ব পাৰোঁ। অন্যহাতেদি শ্বেক্সপিয়াৰ নাটক কি ধৰণৰ? আপোনাৰ শ্বেক্সপিয়াৰ নাটক লিখে তেতিয়া আমাৰ ভাৰতবৰ্ষ ইউৰোপ বা ইংলেণ্ডত নৱজাগৰণ ৰেনেচেন্স বা লগে লগে আধুনিক যুগৰ আৰম্ভণি। শ্বেক্সপিয়াৰ নাটক লিখোঁতে আমি ক'ব পাৰোঁ যে ৱেষ্টাৰ্ণ ৱৰ্ল্ডত পাশ্চাত্য জগতত আধুনিক চিন্তা চৰ্চাৰ আৰম্ভণি হৈছিল। কিয় সূত্ৰত আমি ক'ব পাৰোঁ যে শ্বেক্সপিয়াৰ বা শ্বেক্সপিয়াৰৰ কিছু আগৰ পৰাই মধ্যযুগৰ প্ৰায় শেষ হৈছিলে আৰু শ্বেক্সপিয়াৰ ঠিক সমসাময়িক ঠিক 1500 ঠিক 1500 চনমানৰ পৰা ইংলেণ্ডত বিশেষকৈ ইংলেণ্ডৰ কথা কৈছোঁ ঠিক নৱজাগৰণ বা আধুনিক যুগৰ চিন্তা চৰ্চা আৰম্ভ হৈছিল। সেইকাৰণে আমি শ্বেক্সপিয়াৰ নাটকত দুটা বিশেষ বস্তু পাওঁ। এটা হ'ল মুক্ত চিন্তা চৰ্চা, ৰোমান্টিক মুক্ত চিন্তা চৰ্চা, কোনো বাধা নাই। শ্বেক্সপিয়াৰ নাটকত কোনো ধৰণৰ ক্লাছিকেল সীমাবদ্ধতা নাই। ক্লাছিকেল সীমাবদ্ধতা মানে হৈছে যে ক্লাছিকেল নাটকত ক্লাছিকেল নাট্যকাৰসকলে কিছুমান নীতি নিয়ম মানি নাটক লিখিছিলে। সেইবিলাক নীতি নিয়মৰ কথা মই এতিয়া সেইবিলাকলৈ মই নাযাওঁ, কিন্তু সেই নীতি নিয়ম বা সেই যিবোৰ নিৰ্দেশনা থিঅ'ৰিটিকেল ডিৰেকশ্যন থিঅ'ৰিটিকেল ৰুলছ আমি শ্বেক্সপিয়াৰ নাটকত নাপাওঁ। সেইকাৰণে শ্বেক্সপিয়াৰক এজন ৰোমান্টিক নাট্যকাৰ বুলি কোৱা হয় আৰু তেওঁৰ নাটকৰ বিষয়বস্তু সম্পূৰ্ণ মানৱমুখী সমাজমুখী। শ্বেক্সপিয়াৰ ঠিক 36খন বা 37খন নাটকত আমি এনে এখন নাটক নাপাওঁ যিখন নাটকৰ কেন্দ্ৰবিন্দু ভগৱান বা যিখনৰ কেন্দ্ৰবিন্দু স্বৰ্গ পাপ পুণ্য ইত্যাদি। ভগৱানৰ কথা আছে, স্বৰ্গৰ কথা আছে, কিন্তু সেইবিলাক আছে বিভিন্ন চৰিত্ৰৰ চিন্তা চৰ্চাত, কিন্তু গড বা পাপ প্ৰায়চিত্ৰ বা হেল বা এইবিলাক লৈ পেলাই শ্বেক্সপিয়াৰ কেতিয়াও চিন্তিত নহয়। অন্যহাতে যদি আমি শংকৰদেৱৰ নাটক কি পাওঁ, যে আমি শংকৰদেৱৰ নাটকত ওপৰৰ পৰা ক'বলৈ হ'লে আমি ক'ব লাগিব যে শংকৰদেৱৰ অন্যবিলাক ৰচনাৰ নিচিনাকৈ তেখেতৰ নাটসমূহো ধৰ্মভিত্তিক ভক্তিমূলক। নাটসমূহৰ যোগেদি তেখেতৰ যি ধৰ্ম ভক্তি ধৰ্ম একশৰণ নাম ধৰ্ম তাৰ বাণী তেখেতে প্ৰচাৰ কৰিব খুজিছে। কিন্তু সেইটোৱে অকল সঁচা কথা নহয়, সেইটোৱে সত্য কথা নহয়। যিসকলে শংকৰদেৱক সত্ৰ বা নামঘৰৰ ভিতৰত আবদ্ধ কৰি ৰাখিব পাৰে সেইসকলে এইধৰণে ক'ব খোজে যে নাট ভাওনাৰ যোগেদিও শংকৰদেৱে ভক্তিহে প্ৰচাৰ কৰিছে। আমি ক'ব খোজোঁ, মই ক'ব খোজোঁ যে ভক্তি ধৰ্মৰ প্ৰচাৰৰ মাজেদি পৌৰাণিক বিষয়বস্তু মাজেদি শংকৰদেৱে যথেষ্ট মানৱমুখী সমাজমুখী চিন্তা চৰ্চা কৰিছে। এটা উদাহৰণ দিওঁ, কৃষ্ণ
কৃষ্ণ হল শংকৰদেৱৰ কাৰণে ঈশ্বৰ, কৃষ্ণই পৰম ঈশ্বৰ, সেইটো শংকৰদেৱে বাৰে বাৰে কৈছে। এই কৃষ্ণ মানে সেইজন কৃষ্ণ যিজন সীমিত সময়ৰ কাৰণে মানৱৰ ৰূপ ধৰি পেলাই ভূমিলৈ আহিছিলে, কিন্তু তেওঁ আচলতে পৰম ব্ৰহ্মৰ নৰৰূপ, পৰম ব্ৰহ্ম নাৰায়ণ, পৰম ব্ৰহ্ম নাৰায়ণৰ নৰৰূপ, আৰু সেইজন হ'ল স্বয়ং ভগৱান, কৃষ্ণ হ'ল স্বয়ং ভগৱান। কিন্তু এই স্বয়ং ভগৱান কৃষ্ণজনকো শংকৰদেৱে তেওঁৰ নাটত মাজে মাজে তেনেই সাধাৰণ মানুহ হিচাপে দেখুৱাইছে, উদাহৰণ যথেষ্ট আছে। মাত্ৰ এটা বা দুটা উদাহৰণ দিব পাৰি, ৰুক্মিণীহৰণ নাটত আমি কৃষ্ণক কি ধৰণে পাওঁ, এজন নিচেই এজন এনেকুৱা এজন যুৱক, স্বাস্থ্যৱান, দেখিবলৈ অত্যন্ত শুৱনি, কিন্তু প্ৰেমিক। তেওঁ যেতিয়া এগৰাকী ৰাজকুমাৰীৰ সৌন্দৰ্য আৰু গুণৰ কথা শুনিলে, তেওঁ লগে লগে সেই ৰাজকুমাৰীৰ প্ৰেমত পৰিলে। প্ৰেমত পৰাই নহয়, সেই ৰাজকুমাৰীক লগ ধৰিবৰ কাৰণে আৰু ৰাজকুমাৰীয়ে পত্ৰত লিখা অনুসৰি তেওঁ তুৰন্তে ৰাজকুমাৰী গৃহলৈ গৈ, ৰাজকুমাৰী ৰাজপ্ৰসাদলৈ গৈ বাকীসকল প্ৰতিযোগীক, প্ৰতিপক্ষক, ৰাইভেলছক পৰাস্ত কৰি তেওঁ তেওঁৰ নিজৰ প্ৰেমিকাক জোৰ কৰি লৈ আহিলে, জোৰ কৰি আনিলে, আমি যাক হৰণ কৰা বুলি কওঁ। তাৰমানে কি, যে কৃষ্ণৰ এই কাৰ্যত আমি কি দেখোঁ, এজন নিচেই এজন সাধাৰণ মানুহ। আৰু যেতিয়া আপোনাৰ পাৰিজাত শৰণত কৃষ্ণই অন্যমনস্ক হৈ থাকে, কাৰণ এতিয়া পাৰিজাত শৰণত সত্যভামা সন্তুষ্ট কৰিব লাগে, পাৰিজাত ফুল আনি পেলাই স্বৰ্গলৈ যাব লাগে, তেতিয়া কৃষ্ণক মুনিয়ে ভৰ্ৎসনা কৰিছে যে আহে কৃষ্ণ, হে কৃষ্ণ, থুহু স্ত্ৰীক লৰিকা, স্ত্ৰীক লৰিকা, স্ত্ৰীক লৰিকা মানে আমি তুমি আমি ক'বলৈ হ'লে যেতিয়া ইংৰাজীত কয় হেণ্ড পেক্ট, তুমি হেণ্ড পেক্ট হাজবেণ্ড, নহ'লে তুমি অকল স্ত্ৰীক সন্তুষ্ট কৰিবৰ কাৰণেই ইমানখিনি কাম কিয় কৰিব লাগে, সেইটো আমি দেখিলোঁ। আৰু কিছুমান কথা আমি কৃষ্ণৰ চৰিত্ৰত পাওঁ, যিবোৰ চৰিত্ৰৰ যোগেদি কৃষ্ণক এজন সাধাৰণ মানুহ হিচাপে দেখুওৱা হৈছে। কিন্তু এইটো কথা মনত ৰাখিব লাগিব, সাধাৰণ মানুহ হিচাপে দেখুৱালেও শেষত অৱশ্যে শংকৰদেৱে এইটো ক'বলৈ পাহৰা নাই যে কৃষ্ণ স্বয়ং ভগৱান। কিন্তু হ'লেও নাট্যকাৰ হিচাপে শংকৰদেৱে কৃষ্ণক কেৱল ভগৱান কৰি দেখুওৱা নাই। অৰ্থাৎ মই এইটোৱে ক'ব খুজিছোঁ যে যদিও অংকীয়া নাটৰ চৰিত্ৰসমূহ মানৱ চৰিত্ৰ নহয়, দেৱতা চৰিত্ৰ, অসুৰ চৰিত্ৰ বা ছুপাৰনেচাৰেল কেৰেক্টাৰছ, কিন্তু এই ছুপাৰনেচাৰেল কেৰেক্টাৰছবিলাকৰ যোগেদিয়েই শংকৰদেৱে অসমীয়া সমাজৰো ছবি অংকন নকৰাকৈ থকা নাই। আমি এখন নাটত আমি এখন নাটত দেখোঁ যে নন্দ যশুদাই কাজিয়া কৰিছে, ক'ৰবাত দেখোঁ পিতৃ আৰু বৃদ্ধ পিতৃ আৰু যুৱ পুত্ৰৰ মাজত বিৰোধৰ সৃষ্টি হৈছে, যেনে ৰুক্মিণী শৰণত ৰুক্মিণীৰ পিতৃ ৰজা ভীষ্মক আৰু ৰুক্মিণীৰ জ্যেষ্ঠ ভাতৃ ককায়েক ৰুক্মী, যেতিয়া দেউতাকে তেওঁৰ জীয়েকক কৃষ্ণক দিবলৈ ঠিক কৰে, তেতিয়া বৰপুতেকে কয় যে কৃষ্ণক দিব নোৱাৰা, কৃষ্ণ এজন গোৱাল, কৃষ্ণৰ কি আছে, তেওঁ এজন গোৱাল ইত্যাদি। গতিকে মই মোৰ ভণ্টিক বিয়া দিম শিশুপাল নামৰ এজন বীৰ ৰজালৈ। তাৰমানে শংকৰদেৱৰ নাটতো এনেকুৱা কিছুমান পৰিস্থিতি আছে য'ত আজিকালি আধুনিক হ'লে জেনেৰেশ্যন গেপ, অপজিশ্যন বিটুইন দ্য অল্ডাৰ এণ্ড দ্য য়াংগাৰ জেনেৰেশ্যন, বাপেকে এটা কৈছে
পুতেক সেইটো মানি লোৱা নাই আৰু শেষত গৈ পেলাই পুতেকৰ কথাটোহে ৰজিছে, বাপেকৰ কথাই কোনো গুৰুত্ব পোৱা নাই। গতিকে আমি দেখিলোঁ যে শংকৰদেৱৰ নাটত এক ধৰণৰ মানৱতাবাদী চৰিত্ৰ আছে, এক ধৰণৰ সমাজমুখী দৃষ্টিভংগী আছে, বা এনে কিছুমান কথা আছে, চৰিত্ৰ আছে, চিন্তা আছে, যিবিলাকে আমাক চিন্তা কৰিবলৈ বাধ্য কৰায়। আৰু এটা উদাহৰণ দিওঁ, ৰুক্মিণীয়ে কৃষ্ণলৈ লিখা পত্ৰখন, মই এঠাইত লিখিছোঁ যে ৰুক্মিণীয়ে কৃষ্ণলৈ যিখন পত্ৰ লিখিছে সেই পত্ৰখনৰ আৰম্ভণি যিটো এড্ৰেছ কৰিছে, এড্ৰেছটো বাদ দিলে, যিটো যিধৰণে এড্ৰেছ কৰি চিঠিখন লিখিছে সেইটো বাদ দিলে গোটেই চিঠিখন এখন ঠিক আধুনিক প্ৰেম পত্ৰৰ নিচিনাই। ভাষাটো যদি আধুনিক কৰি দিয়া যায় তেতিয়াহ'লে আৰম্ভণি আৰু শেষৰখিনি বাদ দিলে যদি মাজৰ টেক্সটটো দিয়া যায় তেতিয়াহ'লে এইখন আধুনিক এগৰাকী আধুনিক ছোৱালীয়ে, আধুনিক প্ৰেমিকাই এজন যুৱক বা প্ৰেমিকলৈ লিখা পত্ৰৰ পৰা বৰ বেছি পাৰ্থক্য নাই। গতিকে শংকৰদেৱৰ নাটত আমি কিছুমান আধুনিক বস্তু নোপোৱা নহয়, যদিও আমি শ্বেক্সপিয়াৰ নাটকৰ লগত সম্পূৰ্ণ ৰিজাব নোৱাৰোঁ। আৰু এটা মন কৰিবলগীয়া কথা, এইখিনি মই শ্বেক্সপিয়াৰ চৰিত্ৰৰ বিষয়ে ক'লোঁ, বিশদভাৱে কোৱা নাই যে শ্বেক্সপিয়াৰ চৰিত্ৰত এনেকুৱা কিছুমান বস্তু আছে, কথা আছে, যিবিলাকে শ্বেক্সপিয়াৰ নহয় শংকৰদেৱৰ নাটত এনেকুৱা কিছুমান চৰিত্ৰ আছে, কথা আছে, চিন্তা আছে, যিবিলাকে তেখেতক সেই তেতিয়াই 500 বছৰ আগতেই তেখেতে যে কিছুমান চিন্তা কৰিছিলে, আধুনিক ধৰণৰ চিন্তা কৰিছিলে, সেইটো আমি দেখিবলৈ পাওঁ। তাৰপিছত আমি দেখোঁ যে নাটকৰ ভাষাৰ ক্ষেত্ৰত, নাটৰ ভাষাৰ ক্ষেত্ৰত আমি শ্বেক্সপিয়াৰ নাটত কি পাওঁ, শ্বেক্সপিয়াৰে তেওঁৰ নাটসমূহত যি কাব্যিক ভাষা ব্যৱহাৰ কৰিছে তাৰ টেকনিকেল নাম হ'ল ব্লেংক ভাৰ্চ, অমিত্ৰাক্ষৰ ছন্দ। ৰজাই হওক, প্ৰজাই হওক, দেহ আপোনাৰ সাধাৰণ মানুহেই হওক, যিয়েই নহওক, শ্বেক্সপিয়াৰ নাটকত আমি এটা বস্তু পাওঁ যে তেখেতে ভাৰ্চ, তেখেতে নাটকৰ চৰিত্ৰ অনুযায়ী ব্যৱহাৰ কৰিছে, অৰ্থাৎ শ্বেক্সপিয়াৰ নাটকৰ সংলাপত, নাটকৰ সংলাপত আমি এনেকুৱা এটা বস্তু দেখিবলৈ পাওঁ য'ত শ্বেক্সপিয়াৰৰ চিন্তা যথেষ্ট শ্ৰেণীভিত্তিক, অৰ্থাৎ গণতান্ত্ৰিক নহয়। মই এইটোকে কব খুজিছোঁ যে তেখেতে ব্লেংক ভাৰ্চ ব্যৱহাৰ কৰিছে, কিন্তু এই ব্লেংক ভাৰ্চ কাব্যিক যি অমিত্ৰাক্ষৰ ছন্দৰ সংলাপ, এইটো তেখেতে উচ্চ খাপৰ চৰিত্ৰৰ মুখতহে দিছে। ৰজা, ডাঙৰ ডাঙৰ জেনেৰেল, ৰাজকুমাৰ, ৰাজকুমাৰী ইত্যাদি চৰিত্ৰৰ মুখতহে শ্বেক্সপিয়াৰে ব্লেংক ভাৰ্চ দিছে। কিন্তু সৰ্বসাধাৰণ সৰ্বসাধাৰণ মানে কি, গ্ৰেভ ডিগাৰ্ছ, পৰ্টাৰ্ছ, বেগাৰ্ছ, এনেকুৱা চৰিত্ৰৰ মুখত শ্বেক্সপিয়াৰে ব্লেংক ভাৰ্চ দিয়া নাই। অৰ্থাৎ শ্বেক্সপিয়াৰে ভাবে যে সাধাৰণ চৰিত্ৰৰ মুখত কাব্যিক চৰিত্ৰৰ শোভা নাপাব। যিধৰণে আমাৰ প্ৰাচীন সংস্কৃত নাটকত উচ্চ খাপৰ চৰিত্ৰ সংস্কৃতত কৰিছিলে, কিন্তু নিম্ন খাপৰ চৰিত্ৰৰ ভাষা আছিলে প্ৰাকৃত, সেইধৰণে শংকৰদেৱৰ নাটকত কি পাওঁ, উচ্চ খাপৰ নাটক চৰিত্ৰই ব্লেংক ভাৰ্চত কথা কয়, কিন্তু সাধাৰণ চৰিত্ৰই সাধাৰণ ইংৰাজী, সাধাৰণ গদ্যত বা তেনেই তলখাপৰ গদ্যত কথা কয়। অৰ্থাৎ শ্বেক্সপিয়াৰৰ নাটৰ সংলাপত আমি শ্বেক্সপিয়াৰৰ যি সেই যুগৰ পৰিপ্ৰেক্ষিতত শ্বেক্সপিয়াৰৰ যি ক্লাছ সচেতন, যি শ্ৰেণী সচেতনতা, ক্লাছ কনচিয়াছনেছ,
আমি সেইটো লিখি বুলি কওঁ। অন্য হাজাৰী আমি শংকৰদেৱে শ্বেক্সপিয়াৰতকৈ 100 বছৰ আগত নাট লিখিও, আৰু সেই সময়ত অসম তথা ভাৰতত আজিকালি অৰ্থত কোনো ধৰণৰ আধুনিকতা নাথাকিলেও শংকৰদেৱে কিন্তু সকলো চৰিত্ৰৰ ক্ষেত্ৰত সকলো চৰিত্ৰৰ মুখত এটা ভাষাই দিছে। কাৰোবাৰ চৰিত্ৰৰ মুখত কাব্যিক বজাৱলী বা কাৰোবাৰ মুখত সাধাৰণ অসমীয়া ভাষা দিয়া নাই। যি চৰিত্ৰই নহওক সকলোৱে বজাৱলী ভাষাতেই কথা কয়। অৰ্থাৎ মই এইটোকে ক'ব খুজিছোঁ যে শ্বেক্সপিয়াৰৰ বিপৰীতে 100 বছৰ আগতে শংকৰদেৱে সংলাপৰ ক্ষেত্ৰত এইটো আমি তেখেতৰ গণতান্ত্ৰিক চিন্তাধাৰাৰ আভাস পাওঁ। কাৰণ শংকৰদেৱৰ গোটেই দৰ্শনেই হৈছে গণতান্ত্ৰিক। তেখেতৰ যি ধৰ্ম, এই ভক্তি ধৰ্মত কোনো ধৰণৰ শ্ৰেণী বিভাজন নাই, সকলো মানুহ সমান, কুকুৰ চিগালৰ গদ্দৰ্ভৰো আত্মাৰাম। ইয়াত কোনো ধনী দুখীয়া, ব্ৰাহ্মণ কাষ্ট কোচ কলিতা অঞ্চজ বা উচ্চাসাপ বুলি কোনো কথা নাই। সকলোৱে একেলগে বহি নাট ভাওনা চাব পাৰে, কীৰ্তন কৰিব পাৰে, নাম কীৰ্তন কৰিব পাৰে, আৰু সেইধৰণে সকলোৱে একেধৰণৰ একে ভাষাতে কথা ক'ব পাৰে। গতিকে সংলাপৰ ক্ষেত্ৰতো আমি শংকৰদেৱৰ চিন্তাত এক ধৰণৰ গণতান্ত্ৰিক দৃষ্টিভংগী দেখিবলৈ পাওঁ। ইয়াৰ কাৰণ কি? ইয়াৰ কাৰণ হৈছে যে শংকৰদেৱে যি ভক্তি ধৰ্ম প্ৰচাৰ কৰিছিলে, সেই ভক্তি ধৰ্ম তেখেতে সকলো কাৰণে, বিশেষকৈ সৰ্বসাধাৰণ মানুহৰ কাৰণেই কৰিছিলে। কাৰণ সেই সময়ত বিভিন্ন অসম তথা কামৰূপত তথা পূব ভাৰতত অনেক বিভিন্ন জনগোষ্ঠীৰ মানুহ আছিলে, বিভিন্ন জনগোষ্ঠী, আৰু সকলো জনগোষ্ঠীৰ মানুহ বিভিন্ন ধৰণৰ। গতিকে সকলো জনগোষ্ঠীৰ মানুহক একগোট কৰি যাতে নাম কীৰ্তনৰ যোগেদি বা নাট ভাওনাত দেখুৱাই সকলোকে যাতে সামাজিকভাৱে এক ধৰণৰ ন্যায্যতা দিব পাৰি আৰু এক ধৰণৰ সামাজিক সাম্য বা সামাজিক সমতা স্থাপন কৰিব পাৰি, এইটো দেখে যে নাম ধৰ্মৰ যোগেদি কৈ গীত ৰচনা কৰিছিলে, নৃত্য সৃষ্টি কৰিছিলে আৰু নাট আৰু ভাওনাৰ সৃষ্টি কৰিছিলে। তাৰপিছত পৰিৱেশনৰ নাট পৰিৱেশনৰ ক্ষেত্ৰত অৰ্থাৎ ভাওনাৰ ক্ষেত্ৰত আমি পৰিৱেশনৰ ক্ষেত্ৰত আমি শ্বেক্সপিয়াৰৰ ক্ষেত্ৰত দেখোঁ যে মই আগতে কৈছোঁৱেই যে শ্বেক্সপিয়াৰৰ দিনত পুৰা প্ৰফেচনেল সকলোৱে প্ৰফেচনেল, ডিৰেক্টৰছ, এক্টৰছ, থিয়েটাৰ গ'ৰ্ছ সকলোৱে প্ৰফেচনেল। প্ৰফেচনেল এইটো ক্ষেত্ৰত যে সকলোৱে টকা পাইছিলে, পইচা পাইছিলে, মানুহে বা এজন ল'ৰাই যি ভাও দিছিলে সেই ভাৱৰ গুৰুত্ব অনুসৰি তেওঁক পইচা দিয়া হৈছিলে। সেইধৰণে ডিৰেক্টৰজনে বা পৰিচালকজনে পইচা পাইছিলে, নাট্যকাৰজনেও পইচা পাইছিলে। গতিকে গোটেই বস্তুটো আছিলে প্ৰফেচনেল, ব্যৱসায়িক। আৰু মই আগতেই কৈছোঁ যে এই ব্যৱসায়িক প্ৰফেচনেল থিয়েটাৰ যি আছিলে সেই থিয়েটাৰত শ্ৰেণী বিভাজন সাংঘাটিক। মই আগতেই কৈছোঁ যে যিসকলে টকা পইচা খৰচ কৰিব পাৰে, আজি যেনেকৈ আজিকালি যেনেকৈ বেলকনি চোৱাৰ নিচিনাকৈ বা তাতকৈও আমাৰ দিনত আছিলে বেলকনি, তাৰপিছত মই নামবোৰ পঢ়ি গৈছোঁ, অৰণ্য চিনেমা হলত বেলকনি আছিলে, তাৰপিছত কিবা কিবি আছিলে, আজিকালি সেইবোৰ বেলেগ হৈছে, যে সেইজনে যে যিমান পইচা কৰিব পাৰে সেইজনে উৎসৱৰ এখনত বহি পেলাই থিয়েটাৰ চাব পাৰিছিলে। আৰু যিবিলাকে পইচা একেবাৰে খৰচ কৰিব নোৱাৰে, এক পেন্স মই এক পেন্স এক এক পেন্স নহয় এক পেনি, যিবিলাকে মাত্ৰ এটা পেনি দিব পাৰিছিলে, সেইবিলাকে এই তলত মাটিত থিয় হৈ পেলাই থিয়েটাৰ চাবলগীয়া হৈছিলে আৰু এওঁলোকক গ্ৰাউণ্ডিং বুলি কোৱা হৈছিলে। কিন্তু শংকৰদেৱৰ মঞ্চ কেনেকুৱা, মঞ্চ বুলি কেনেকুৱা কথা নাই, শংকৰদেৱৰ দিনত মঞ্চ ৰেইজড প্লেটফৰ্ম নহয়, এইটো ৰেইজড থিয়েটাৰ নহয়,
শেক্সপিয়ৰৰ মঞ্চ আছিলে ৰেজড, অৰ্থাৎ মাটিৰ পৰা মঞ্চখন 5-6 ফুট ওপৰত, আৰু আঁতৰৰ পৰাও সেই মঞ্চত মানুহে চাব পাৰিছিল। কিন্তু আমাৰ ভাৰতবৰ্ষত সেই ৰেজ থিয়েটাৰৰ পৰম্পৰা তেনেকৈ নাই। যিবিলাক লোকনাট্যানুষ্ঠান হৈছিলে সেই অনুষ্ঠানবিলাক সাধাৰণতে মাটিত কৰা হৈছিল, মাটিৰ কোনো ঢিপ বনোৱা নাছিলে। আৰু শংকৰদেৱৰ তেনেকৈ মঞ্চখন নামঘৰ বা অন্যান্য ৰভাঘৰৰ মাজভাগত মাটিত কৰা হৈছিলে, অৰ্থাৎ ভাৱৰীয়ে নাট পৰিৱেশন কৰিছিলে মাটিত। আৰু চাৰিওফালে বা তিনিওফালে, সাধাৰণতে তিনিফালে, সাধাৰণতে তিনিফালে যিসকল ভাওনা মানুহ তেওঁলোকে ভাওনা চাব পাৰে, তাত কোনো শ্ৰেণী বিভাজন নাছিল। অৱশ্যে মূল খুঁটাত, মূল মণিকূটৰ ফালে সত্ৰাধিকাৰকে ধৰি 2-1 জন মুখীয়াল মানুহ বহিছিলে, তাৰ বাহিৰে সকলো মানুহে মাটিত খেৰ পেলাই বা কিবা কিবি ঢাৰি পাতি আনি পেলাই তেনেকৈ, তাত কোনো শ্ৰেণী বিভাজন নাছিলে। আমি যেতিয়া, মই সত্ৰত ডাঙৰ হোৱা মানুহ, আমি যেতিয়া স্কুলত পঢ়ি আছিলো, মই সত্ৰ দেখিছিলো যে সকলো মানুহ, আমাৰ ওচৰত থকা বাগানীয়া যিসকল শ্ৰমিক, যিসকল বাগানৰ শ্ৰমিক, তেওঁলোকেও থিয় হৈ বা বহি পেলাই নামঘৰৰ ভিতৰত ভাওনা চাব পাৰিছিল। অৰ্থাৎ শংকৰদেৱৰ নাট পৰিৱেশনৰ ক্ষেত্ৰতো আমি কোনো ধৰণৰ ক্লাছ কনচিয়াছনেছ বা কোনো ধৰণৰ শ্ৰেণী বিভাজন আমি দেখিবলৈ নাপাওঁ। এইটো আকৌ মই শ্বেক্সপিয়াৰৰ পৰা শংকৰদেৱৰ এটা ডাঙৰ পাৰ্থক্য বুলি দেখিবলৈ পাইছো। এইটো শ্বেক্সপিয়াৰ নিজেই কৰা নহয়, এইটো সেই সময়ত তেনেকুৱা হৈছিল।